নমস্কাৰ বন্ধু বান্ধৱীসকল, শেহতীয়াকৈ প্ৰকাশ পোৱা ছেপ্টেম্বৰ মাহৰ AICPI ইণ্ডেক্স ৰিপৰ্ট অনুসৰি সূচকাংকৰ কিমান শতাংশ বৃদ্ধি হৈছে আৰু তাৰ ওপৰত ভিত্তি কৰি বছৰটোৰ শেষলৈকে কিমান বৃদ্ধি হ'ব আৰু তাৰ অনুপাতে কৰ্মচাৰীসকলৰ DA কিমান বৃদ্ধি হ'ব সেই সম্পৰ্কত এই ভিডিঅ'টো আগবঢ়াইছোঁ। আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে জানুৱাৰী মাহৰ পৰা যি বৰ্ধিত ইণ্ডেক্স আমি দেখাইছোঁ, আপোনালোকে নিশ্চয় দেখিছে এপ্ৰিল মাহত 139.4 আছিলে আৰু সেই অনুযায়ী DA বৃদ্ধিৰ সূচকাংক আছিলে 52.42। ঠিক একেদৰে শেহতীয়াকৈ আপোনালোকে যদি চাই ছেপ্টেম্বৰ মাহত এতিয়া প্ৰকাশ পাইছে 143.3 আৰু সেইমতে বৰ্ধিত DA হ'বগৈ 54.48। আৰু অক্টোবৰ আৰু নৱেম্বৰ ডিচেম্বৰ এনেদৰে যদি বৃদ্ধি হয় এই হিচাপতে যদি থাকে তেতিয়াহ'লে আমি আশা কৰিব পাৰোঁ যে 2% বৃদ্ধি হ'ব। আপোনালোকে ডিচেম্বৰ মাহত দেখিছে 55.73 হৈছেগৈ, অৰ্থাৎ 53-55, কিন্তু একে নাথাকে, কিছু হ'লেও বৃদ্ধি হয়। সেই হিচাপত আমি 56 এক্সপেক্ট কৰিব পাৰোঁ। গতিকে এইদৰেই যদি থাকে তেতিয়া 55 হ'বগৈ, অৰ্থাৎ 2% বৃদ্ধি হ'বগৈ। আৰু যদি কিছু বেছি বৃদ্ধি হয় সূচকাংক তেতিয়া আমি 56% দিয়ে জানুৱাৰী 2025 আমি আশা কৰিব পাৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে DA কেলকুলেট কৰা হয় কিহৰ পিছত, অল ইণ্ডিয়া কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স অনুসৰি। এতিয়া DA ফৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়ি ৱাজ আৰ্লিয়াৰ কেলকুলেটেড বেছ অন দি কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স উইথ দি বেচিছ অফ ইয়েৰ 2001 নম্বৰ কোৱা হৈছিলে, কিন্তু 2020 পৰা কিন্তু দি চেণ্ট্ৰেল গভৰ্ণমেণ্ট ৰিপ্লেচ ইট উইথ এ নিউ কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স উইথ দি বেচিছ অফ 2016 টু কেলকুলেটেড DA ফ্ৰম ছেপ্টেম্বৰ 2020 ছেপ্টেম্বৰ 2020ৰ পৰা ইয়েৰ 2016 চনৰ সেই পৰা কাউণ্ট কৰা হৈছে। সেই অনুযায়ী 2025 চনলৈকে কেনেদৰে বৃদ্ধি হ'ব ইণ্ডেক্সটো মন্থলি। প্ৰথমে এই ভিডিঅ'টো আৰম্ভণিতে আপোনালোকে দেখিছিলে, আমি গোটেই বছৰটো আপোনালোকে দেখাইছোঁ 2019 কিমান আছিলে, জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চত আপোনালোকে স্ক্ৰীণত দেখিছে সেই কেনেদৰে বৃদ্ধি হৈছিলে আৰু সেই অনুপাতে DA কেনেদৰে বৃদ্ধি হৈছিলে। আপোনালোকে প্ৰথমতেই আৰম্ভণিত দেখিছিলে, এতিয়া 2019 দেখিছে, 20 কেনেদৰে হৈছে দেখিছে, অলপ খৰকৈ আছে, আপোনালোকে দৰকাৰ হ'লে স্ক্ৰীণশ্বট মাৰি ল'ব। গতিকে সূচকাংকটো কেনেদৰে বৃদ্ধি পাই গৈ আছে আৰু এনেদৰে যদি আমি চাই গৈ থাকোঁ তেতিয়াহ'লে এই বছৰটোৰ শেষত অৰ্থাৎ ডিচেম্বৰলৈকে কিমান হ'ব আৰু সেই অনুসৰি জানুৱাৰী মাহত DA আৰু কিমান পাৰ্চেণ্ট বৃদ্ধি হ'ব, সেইটোৱে হ'ল আটাইতকৈ ডাঙৰ কথা। আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে ছেপ্টেম্বৰ মাহত 143.3 আৰু সেই অনুসৰিপাতে এতিয়া 54.49 হৈছেগৈ। গতিকে যদি অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ সেইমতে যদি বৃদ্ধি হৈ গৈ থাকে তেতিয়াহ'লে কিমান হ'বগৈ, আমি আগতেই কেলকুলেট কৰি দেখাইছোঁ যে এভাৰেজ 56ৰ নিয়েৰেষ্ট হ'বগৈ লাগে, অৰ্থাৎ 2% নিশ্চিত আছে কিন্তু হয়তো 3% হ'বগৈ, 56% হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আপোনালোকে অনলাইনো এই বস্তুটো কেলকুলেট কৰি চাব পাৰে আৰু যোৱাকালি যিটো সূচকাংক প্ৰকাশ পালে সেই সম্পৰ্কেও আমি দিছোঁ আৰু তাৰ লগত সংগতি ৰাখি কৰ্মচাৰীসকলৰ লগত জড়িত এই বিশেষত তেওঁলোকৰ যিটো ডিয়াৰনেছ এলাউন্সৰ ক্ষেত্ৰত এই যিটো কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সৰ যিটো নিৰ্ভৰশীলতা সেই সম্পৰ্কত কিছু তথ্য আপোনালোকলৈ আগবঢ়াই দিলোঁ। এনেদৰে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ তেওঁলোকৰ তথ্যৰ লগত জড়িত